जिथि हायुं नोगोरारि योगासान जिथि हायुं नोगोरारि योगासानाव गोबां गुबुन गुबुन ओनसोलफ्राव जिथि हायुं नोगोरारि योगासानखौ फालिनाय बादि दिनै बिटिआर हालामावबो बे सानखौ फालिदों। नंगौ, नेशनल आयुष मिशन आसामनि कलाबरेशन विथ क'क्राझार जिल्ला खुंथायनि बानजायनायाव दिनै क'क्राझार सहरनि KDSA इन्डोर स्टेडियामाव जिथि हायुं नोगोरारि योगा सान फालिदों। बे हाबाफारियावनो बिटिआरनि गाहाय सामलायगिरि प्रमद बर'आबो बाहागो लानायखौ नुनो मोन्दों। गासै मुलुगनाङैनो बे योगा सानाव योगा खालामनाय हाबाफारिखौ लानाय जायो। गोसो आरो सावस्रिखौ गोग्गो खालामनायनि गुदि जाहोनानो जादों योगा। योगायाव जोंनि इसिङारि आरो बायजोआरि गोसो आरो देहाखौ सामलायनो हानाय मोनसे गोहो थायो। बेनिखायनो गासै मुलुगनाङैनो जिथि योगा सानखौ फालिनाय जायो। बे हाबाफारियाव बिटिआरनि गाहाय मावफुं सोद्रोमा प्रमद बर'जों लोगोसे 30 नं सानजा क'क्राझारनि MLA लरेन्स इस्लारि, क'क्राझार जिल्लानि जिल्ला बेंगिरि प्रदीप कुमार DBD आरो योगा खालामगिरि सोद्रोमाफ्रा बाहागो लायो। इन्टारनेशनेल डे अफ योगा 21 जुन, এইটো যোৱা প্ৰায় 2 বছৰ সমগ্ৰ বিশ্বত উদযাপন কৰি আহিছে। আমি ভাৰতীয় মানুহ হিচাপে আজিৰ দিনত বহুত গৌৰৱ অনুভৱ কৰোঁ কি ভাৰতবৰ্ষৰে এটা জীৱন ধাৰণা আৰু আমাৰ যিটো ভাৰতবৰ্ষখন আমি ক'ব নোৱাৰা সময়ৰ পৰাই এই যোগা আৰু বিভিন্ন ট্ৰেডিশ্যনেলি আমাৰ ভাৰতীয় মানুহবিলাকে মেডিটেশ্যন এই জীৱনৰ বিভিন্ন সুস্থ ৰখাৰ কাৰণে মন বা শৰীৰ সুস্থ ৰখাৰ কাৰণে বিভিন্ন প্ৰগ্ৰামবিলাক বা বিভিন্ন এক্সাৰচাইজবিলাক কৰি আহিছিলে আৰু এইটোকে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বিশ্বত উপস্থাপন কৰিবলৈ সক্ষম হৈছে আৰু আজিৰ দিনত সমগ্ৰ ভাৰতীয় মানুহে লগতে বিশ্বৰ মানুহে সকলো যোগা প্ৰেক্টিচ কৰে আৰু সকলো বিচাৰে যে পৃথিৱীখন সুস্থ হৈ থাকক। আমিও বিচাৰোঁ ভাৰতবৰ্ষৰ লগতে অসম আৰু বিটিআৰৰ সকলো বাসিন্দাই শাৰীৰিকভাৱে আৰু মানসিকভাৱে সুস্থ হৈ থাকক আৰু ইনাৰ এণ্ড আউটাৰ যিটো আমাৰ মানসিকতা আছে বা আমাৰ যিটো প্ৰক্ৰিয়া আছে এইটো সদায় মানে ভাইব্ৰেণ্ট হৈ থাকক এইটো আমি বিচাৰোঁ। আৰু সেইকাৰণে আজিৰ দিনত মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, ভাৰতবাসী আৰু বিশ্ববাসীক যোগা দিনৰ শুভেচ্ছা জনাইছোঁ আৰু বিটিআৰবাসীকো যোগা দিয়াৰ আমি শুভেচ্ছা জনাইছোঁ যে বিটিআৰবাসী আমাৰ সকলো বিভিন্ন প্ৰেছাৰত বিভিন্ন পৰিৱেশত যোৱা সময়ত থাকিব লগা হৈছে আৰু আজি যিহেতু এটা সুস্থ পৰিৱেশ আহিছে ইয়াত যোগা প্ৰেক্টিচৰ দ্বাৰা আমি আৰু সুস্থ হ'বলৈ পাৰোঁ আৰু সমাজখন আগলৈ লৈ যাব পাৰোঁ। গতিকে মই সকলো শ্ৰেণীৰ ৰাইজক আজি ইণ্টাৰনেশ্যনেল ডে অফ যোগাৰ মই শুভেচ্ছা জনাইছোঁ। গজনথাও খৌরাং নংথাংমনি থাকাই লানানি ফৈদং MRM মেমৰিয়েল হস্পিটেলাও গবাং বেমার ফার্ম থাইহেনাইনি খাবু। বেমারি সুবংফোরনি থাকাই গজনথাও খৌরাং MRM মেমৰিয়েল হস্পিটেলাও মজাং রঙ্গটি গনাং ডক্টরফোরজং বেমারি সুবংফ্রা মজাং ফার্ম থাই লানে হানাই সুবিধাকৌ লানানি ফৈবাই MRM মেমৰিয়েল হস্পিটেলা। ক'ক্ৰাঝাৰ সৰনি পুলিচ পইণ্ট আৰু অমশ্ৰী হোটেলনি সাকাতিয়াও থানাই বয়জংবো মিটছাৰ জানাই MRM মেমৰিয়েল হস্পিটেলা গবাং ফেচিলিটিজ কাবুফৰ ফসাউদা। MRM মেমৰিয়েল হস্পিটেলনি ফেচিলিটিফ্ৰানে যাবাই ক্ৰিটিকেল কেয়াৰ মেডিচিন, ইমাৰজেন্সি মেডিচিন, পেডিয়াট্ৰিচিয়ান, পেটলজিষ্ট, জেনেৰেল মেডিচিন, ডায়েবেটলজিষ্ট, OBS এণ্ড গাইনো, কাৰ্ডিঅলজি, জেনেৰেল চাৰ্জন, নিউৰ চাৰ্জাৰী, এডভান্স লাফাৰস্কোপিক ENT চাৰ্জাৰী ডিপাৰ্টমেণ্ট, অপ্টমলজিষ্ট, চাৰ্জিকেল গেষ্ট্ৰেণ্টাৰলজিষ্ট, নিউৰ চাইকেট্ৰী, অনকো চাৰ্জাৰী ডিপাৰ্টমেণ্ট ডাৰ্মটলজিষ্ট, অৰ্থোপেডিক্স, ৰেচিডেঞ্চিয়েল মেডিকেল অফিচাৰ, ইণ্টাৰ ফেচিলিটি ইউনিট, ফিজিঅ'থেৰাপী, ৰেডিঅ'লজিষ্ট, হিষ্টোপেথলজিকেল ডিপাৰ্টমেণ্ট, ইউৰলজিষ্ট, ইমাৰজেঞ্চি ডিপাৰ্টমেণ্ট, চিটি স্কেন, এক্সৰে, পেথলজি ডিপাৰ্টমেণ্ট, ভেকচিনেটেড ডিপাৰ্টমেণ্ট আৰু MRM মেমৰিয়েল হস্পিটেলাও 24 ঘণ্টা জেব্লাবো খোলাই থাকে।